হেল্ল' ফ্ৰেণ্ডছ, ৱেলকাম টু মাই চেনেল সত্যজিৎস ব্লগ। এই ব্লগটো আমি আৰম্ভ কৰিছোঁ এখন ধুনীয়া পথাৰৰ পাছত। চাৰিওফালে কি মজা মজা পথাৰ! আমাৰ এটা বহুত মানে হেৰি হৈ আছে, আমি এটা মানে ৰিল এটা শ্বুট কৰিব আহিছিলোঁ। শ্বুট কৰিব আহোঁতে একদম চাওক একদম কেনেকুৱা ডান্স হৈছে, গীটাৰ চিটাৰ লৈ আহিছোঁ, একদম পূৰা হেৰি কৰিবলৈ চাওক মই দেখুৱাইছোঁ কেনেকুৱা দেখিছে গাইজ, কেনেকুৱা মজা ডান্স কৰিছে। এইফালে ব্লগ বনাই আছে, বনাই তৈনি পোৱা নাই, আমাৰ নাচন চলি আছে চাওক দোস্তো, আমাৰ লগত আছে কাশ্যপ, এইফালে পাৰ্থ, পংকজ, চাব চাওক। এনেকে গাই আছে, আমার নাচন চলি আছে চাক দোস্ত, আমার আছে কাশ্যপ, এফালে পার্ক, পঙ্কজ, চাব চাওক। ফ্ৰেণ্ড চাই দেখিলে ধুনীয়া ধুনীয়া নাচ, আৰু মানে মোৰ ফ্ৰেণ্ড চৰ্দি হৈ আছে অলপ, মানে সেইকাৰণে ইমান ব্লগ শ্লগ দিব পৰা নাই, বেয়া নাপাব, এটা ব্লগ আহি আছে আপোনালোকে চাব ব্লগটো, দে বাই।